আজি মই তোমালোকৰ মাজলৈ নবম মান শ্ৰেণীৰ 2.5ৰ শেষৰ অংকবোৰ লৈ আহিছোঁ। আজি মই এই পাঠটো ইয়াতে সামৰণি মাৰিম। এই ভিডিঅ'টোৰ জৰিয়তে তোমালোকে প্ৰশ্ন নম্বৰ 8ৰ পৰা প্ৰশ্ন নম্বৰ 16লৈকে কিছু কথা শিকিব পাৰিবা। আশা কৰোঁ এই ভিডিঅ'টোৰ জৰিয়তে তোমালোকৰ কিছু পৰিমাণে হ'লেও লাভ হ'ব। গতিকে ভিডিঅ'টো সম্পূৰ্ণকৈ চাবা আৰু অংকবোৰ ঘৰতে অভ্যাস কৰিবা। আঠ নম্বৰ প্ৰশ্নটো আছে তোমাৰ, এক আঠ নম্বৰ একত দিয়া আছে এইট এ কিউব প্লাছ বি কিউব প্লাছ টুৱেলভ এ স্কুৱেৰ বি প্লাছ ছিক্স এ বি স্কুৱেৰ। তলৰ প্ৰতিটো উৎপাদক বিশ্লেষণ কৰা বুলি কোৱা আছে ইয়াত। যদি আমি এই চাৰিটা পদ বিশিষ্ট এটা বহুপদ ৰাখি আমি যদি উৎপাদক বিশ্লেষণ কৰোঁ, তেতিয়াহ'লে আমি নিশ্চয় কোনোবা এটা অভেদ ব্যৱহাৰ কৰিম। সিদ্ধান্ত কৰি ল'ব লাগিব যে অভেদটো কি হ'ব পাৰে। চোৱা, যিহেতু ইয়াত কিউব আছে, এ কিউব প্লাছ বি কিউব প্লাছ থ্ৰী এ বি এ স্কুৱেৰ বি প্লাছ থ্ৰী, অভেদ নম্বৰ 6 এ কিউব প্লাছ থ্ৰী, এনেকৈ লিখিব পাৰি বি কিউব প্লাছ থ্ৰী এ স্কুৱেৰ বি প্লাছ থ্ৰী এ বি স্কুৱেৰ, লিখিছে নাইতো? ইয়াৰ মানে কি, এ প্লাছ বি হোল কিউব, লিখিছে? এই অভেদটো তোমালোকে অভেদটো হয়তো কিতাপত এনেকৈ পাবা, এ কিউব প্লাছ থ্ৰী এ স্কুৱেৰ বি প্লাছ থ্ৰী এ বি স্কুৱেৰ প্লাছ বি কিউব, এনেকুৱা আছিলে, এ কিউব প্লাছ থ্ৰী এ স্কুৱেৰ বি প্লাছ থ্ৰী এ বি স্কুৱেৰ প্লাছ বি কিউব, এনেকৈ আছিলে তোমালোকৰ কিতাপত অভেদ নম্বৰ 6। এতিয়া এই অভেদটোকে মই ইয়াত এই ওপৰত লিখা নিচিনা লিখাৰ কাৰণটো কি, তোমালোকে গম পাইছা যে ইয়াত ৰাখিটো এনেকৈ দি আছে। ইয়াত মই লিখিম টু এ হোল, অৰ্থাৎ এ কিউব প্লাছ বি কিউব পাই গ'লা তোমালোকে প্লাছ থ্ৰী ইনটু এ স্কুৱেৰ, যিহেতু এৰ ওপৰত স্কুৱেৰ আছে তাতে আমি গম পাই যাম টু এ স্কুৱেৰ ইনটু বি, মানে কি হ'ব, বি মানে বি আছে গতিকে বি হ'ব, প্লাছ এই পদটোক যদি ভাঙো আমি লিখিম থ্ৰী, লিখিম থ্ৰী ইনটু এ, এ মানে টু এ পূৰণ বি মানে বি, অৰ্থাৎ বি স্কুৱেৰ, বুজিছানে? ভাঙি লোৱাৰ পাছত আমি আমাৰ অংকটো হৈছে নে নাই চাব লাগে। আকৌ টু এ হোল কিউব মানে টু কিউব মানে এইট এ কিউব হ'ব, বি কিউব লিখিলোঁ দুই তিনি তিনি, আৰু ইয়াত ওলাব চাৰি, তিনি চাৰি গুণ 12 হ'ব এ স্কুৱেৰ বি, তিনি দুগুণ 6 এ বি স্কুৱেৰ, মিলিছে? যদি মিলিছে তেতিয়াহ'লে এইটো তোমালোকৰ কি হৈ যাব, এ প্লাছ বি হোল কিউব হৈ যাব। গতিকে উৎপাদক বিশ্লেষণ কৰা হৈ গ'ল, দেখা পালা এনেকৈ উৎপাদক বিশ্লেষণ কৰিব লাগিব। তাৰপিছত দুই নম্বৰ অংকটো মই কৰি চাওঁ। এক নম্বৰটো কৰিলোঁ, দুই নম্বৰটো চোৱা, দুই নম্বৰটো সেই একেধৰণৰে হ'ব, দুই নম্বৰটো তোমালোকে নিজে কৰিবা। দুই নম্বৰ অংকটো তোমাৰ এইট এইট এ কিউব মাইনাছ বি কিউব প্লাছ টুৱেলভ এ স্কুৱেৰ বি প্লাছ ছিক্স এ, অংকটো একেই আছে চোৱা, এইটো যদি ভাঙো একেই হ'ব, টু এ হোল কিউব হ'ব মাইনাছ, এইটোক লিখিম বি কিউব মাইনাছ থ্ৰী ইনটু এ স্কুৱেৰ, এ মানে টু এ আছে, ইয়াৰ বৰ্গ পূৰণ বি প্লাছ, ইয়াক লিখিম থ্ৰী ইনটু এ, এ মানে এইটো টু এ আৰু বি মানে দি আছে বি, আৰু ইয়াৰ হ'ব বৰ্গ, কাৰণ সূত্ৰটো তোমালোকে জানা, অভেদ অভেদ সাত কি আছে, অভেদ সাত আছিলে কি, এ মাইনাছ বি হোল কিউব মানে কি আছিল, এ কিউব মাইনাছ থ্ৰী এ স্কুৱেৰ বি প্লাছ থ্ৰী এ বি স্কুৱেৰ মাইনাছ বি কিউব, এইটোকে আমি সদায় লৈ লিখিব লগা হৈছে, বুজিছানে? ইয়াত লিখি দিলোঁ, লিখাৰ লগে লগে তোমালোকৰ মিলি গ'ল, মিলি যোৱাৰ লগে হোল কিউব, এইটো হ'ল তোমালোকৰ দুই নম্বৰ অংকটো, ঠিক আছে?
দেখি তাই এটা কি হয়ে গেল a কিউব মাইনাস b কিউব মাইনাস 3 a স্কয়ার b প্লাস 3 a b স্কয়ার দ্যাট মিন্স 2 a মাইনাস b হোল কিউব গতিকে এক নম্বৰ দুই নম্বৰটো কৰিলো এতিয়া মই যাওঁ তিন নম্বৰ লৈ ৰখাই দিওঁ ছাত্ৰ ছাত্ৰী অকল আৰু মোৰ বন্ধু অকল ইয়াত আমাৰ চাৰিটা পদে আছে সেই একেধৰণে যদি মই ইয়াত ভাঙিব যাওঁ 27ক মই তাৰ কি উপৰি লিখিম তিনিৰ ঘন হিচাপে প্ৰকাশ কৰিম বিয়োগ ইয়াত মই লিখিম ফাইভ এৰ কিউব অৰ্থাৎ 125ৰ ঘনমূল হ'ল পাঁচ সেইকাৰণে মই এনেকৈ লিখিছোঁ মাইনাছ থ্ৰী ইনটু এ স্কুৱেৰ দেট ইজ কি আছে এ মানে তিনি আছে তিনিৰ বৰ্গ হ'ব আৰু বিৰ ঠাইত হ'ব ফাইভ এ যোগ তিনি পূৰণ এইবাৰ এ মানে তিনি আছে পূৰণ বি মানে কি হ'ব ফাইভ এ আৰু বিৰ ওপৰত বৰ্গ থাকে দেখিছেনে তো এইটো যদি ভাঙি দিলে আমাৰ সেই ওপৰ ৰাখিটো লগত একেই হ'ব আৰু ইয়াৰ ভাঙাৰ কাৰণটো হ'ল আমি ইয়াক সূত্ৰমতে বা অভেদমতে লিখিব লাগে এতিয়া এই ৰাখিটোক আমি অভেদমতে লিখিলোঁ এ কিউব মাইনাছ বি কিউব মাইনাছ থ্ৰী এ স্কুৱেৰ বি প্লাছ থ্ৰী এ বি স্কুৱেৰ ইয়াৰ মানে কি হ'ব ইয়াৰ মানে হ'ব এ মাইনাছ বি হোল কিউব গতিকে উৎপাদক বিশ্লেষণ কৰাটো হৈ গ'ল এতিয়া মই চাৰি নম্বৰটো নকৰোঁ চাৰি নম্বৰটো তোমালোকে নিজে কৰিবা মই পাঁচ নম্বৰটো কৰি আছোঁ পাঁচ নম্বৰটো টু ছেভেন পি কিউব আছে মাইনাছ ওৱান বাই টু হাণ্ড্ৰেড ছিক্সটিন আছে মাইনাছ নাইন বাই টু পি স্কুৱেৰ আছে প্লাছ ওৱান বাই ফ'ৰ পি আছে যিহেতু এই অংককেইটা একেবাৰে সহজ চোৱা ইয়াক যদি তুমি লিখা কি লিখিব লাগিব সাতাইছৰ ঘনমূল তিনি তিনি পি হোল কিউব লিখিব লাগিব মাইনাছ ওৱান বাই ছিক্স হোল কিউব লিখিব লাগিব কিয় কাৰণ একৰ ঘনমূল এক দুশ ষোল্লৰ ঘনমূল ছয় গতিকে মাইনাছ থ্ৰী ইনটু এ স্কুৱেৰ এ স্কুৱেৰ মানে থ্ৰী পি আছে এ মানে থ্ৰী পি আছে গতিকে থ্ৰী পি হোল স্কুৱেৰ হ'ব পূৰণ বি মানে লিখিব লাগিব ওৱান বাই ছিক্স প্লাছ তিনি পূৰণ এ মানে হ'ব থ্ৰী পি বেকেটত লিখিবা এৰ মানটো আৰু বিৰ মানটো হ'ব ওৱান বাই ছিক্স হোল স্কুৱেৰ কিয় সূত্ৰটোত এ কিউব মাইনাছ বি কিউব মাইনাছ থ্ৰী এ স্কুৱেৰ ইন বি এ স্কুৱেৰ পূৰণ বি প্লাছ থ্ৰী এ পূৰণ বি স্কুৱেৰ হয় গতিকে এই সূত্ৰটোত পেলাই দিলোঁ পেলাই দিয়াৰ লগে লগে আমাৰ অংকটো হৈ যাব এ মাইনাছ বি হোল কিউব গতিকে তোমালোকৰ উৎপাদক বিশ্লেষণ কৰাটো হৈ গ'ল এতিয়া যিহেতু মই এটা কৰা নাই তোমালোকে সেই এটাটো কৰিবা আৰু বাকী এই চাৰিটা যিকেইটা কৰি দিছোঁ সেইকেইটাও তোমালোকে চাবা চাই ঘৰতে অভ্যাস কৰিবা আৰু তোমালোকৰ শিক্ষকসকলৰ দেখুৱাবা যে অংকবোৰ কৰা হৈছেনে নাই এতিয়া ন নম্বৰ অংকটো চোৱা ন নম্বৰ অংকটো মই কৰিবলৈ গৈছোঁ সত্যাপন কৰা সচৰাচৰ সত্যাপন কৰোঁতে আমি ছাত্ৰ ছাত্ৰীসকল বাওঁপক্ষৰ মানটো বা বাওঁপক্ষৰ ৰাশিটোক আমি সোঁপক্ষৰ লগত মিলাবলৈ চেষ্টা কৰোঁ কিন্তু ইয়াত যিহেতু এটা অভেদ আমি সত্যাপন কৰিবলৈ গৈ আছোঁ এইটো এটা অভেদ হয় ইয়াক আমি যদি সত্যাপন কৰিবলৈ যাওঁ তেতিয়া আমি সোঁপক্ষ ল'ব লাগিব ৰাইট হেণ্ড ছাইড ৰাইট হেণ্ড ছাইডত কি দি আছে এক্স প্লাছ ৱাই এক্স স্কুৱেৰ মাইনাছ এক্স ৱাই প্লাছ ৱাই স্কুৱেৰ দি আছে এই ৰাশিটোক আমি সৰল কৰি ছিম্প্লিফাই কৰি সৰল কৰি পেলাই আমি সোঁপক্ষৰ লগত মিলাব লাগে এতিয়া চোৱা এইটো যদি আমি এটা দ্বিপদ ৰাখি এটা ত্ৰিপদ ৰাখিৰ লগত পূৰণ কৰোঁ তেতিয়া কি হ'ব এক্সৰ লগত প্ৰথমতে এই ত্ৰিপদ ৰাখিটো পূৰণ হ'ব আৰু লগতে প্লাছ ৱাইৰ লগত আকৌ কি হ'ব এই ত্ৰিপদ ৰাখিটোৰ পূৰণ হ'ব গতিকে এটা দ্বিপদ ৰাখি আৰু এটা ত্ৰিপদ ৰাখিৰ পূৰণফল কেনেকৈ উলিয়ায় ক্লাছ ছেভেন ছিক্সৰ পৰা ছেভেনৰ পৰা তোমালোকে শিকি আহিছা গতিকে এইটো তোমালোকৰ কাৰণে একেবাৰে সহজ হ'ব প্ৰথম পদটোৰ লগত দ্বিতীয় ৰাশিটোৰ পূৰণ আৰু দ্বিতীয় পদটোৰ লগত আকৌ প্ৰথম দ্বিতীয় ৰাশিটো পূৰণ চ' প্ৰথম কি আছে এক্স এক্সৰ লগত এক্স পূৰণ কৰিলে এক্স কিউব হ'ব মাইনাছ এক্স পূৰণ এক্স ৱাই পূৰণ কৰিলে এইটো হ'ব এক্স স্কুৱেৰ ৱাই প্লাছ ইয়াত যদি পূৰণ কৰা এইটো কি হ'ব এক্স ৱাই স্কুৱেৰ প্লাছ ৱাই এক্স স্কুৱেৰ ইয়াক তুমি লিখিব পাৰা এক্স স্কুৱেৰ ৱাই মাইনাছ ইয়াত লিখিব পাৰা এক্স ৱাই স্কুৱেৰ প্লাছ ৱাই পূৰণ ৱাই স্কুৱেৰ ৱাই কিউব বুজিছানে পূৰণটো এতিয়া পূৰণটো কৰাৰ পিছত তোমালোকে গম পালা যে ইয়াত কি থাকিব এক্স প্লাছ এক্স কিউব প্লাছ ৱাই কিউব থাকিব কাৰণ চোৱা এইটো এক্স স্কুৱেৰ ঋণাত্মক আৰু এইটো ধনাত্মক কাটি গ'ল এইটো ধনাত্মক আৰু এইটো ঋণাত্মক কাটি গ'ল
দেখিরা অর্থাৎ এই যেটা পূরণ ফলটো পালো পূরণ ফলটো আমি পালো x কিউব প্লাস y কিউব আর এটোই হল আমার লেফট হ্যান্ড সাইড যেহেতু হুম পক্ষৰ লগত বাও পক্ষ মিলি গৈছে এতেকে আমি কব পাৰো যে x কিউব প্লাস y কিউব সমান x প্লাস y ইনটু x স্কয়ার মাইনাস xy প্লাস y স্কয়ার বুঝে হত্যাপন হৈ গ'ল যেহেতু এক নম্বৰটো মই এনেকে হত্যাপন কৰিলো দুই নম্বৰটো চেষ্টা কৰিব তোমালোকে একেধৰণে মই যেনেকে কৈছো হুম পক্ষৰ হরল করে পে মানে বাঁ পক্ষ ওলাইছো ঠিক একেদরে তোমালকে ইয়াত ন নম্বরের দুইটো করিবা করে চাবা পারানে নাই এতিয়া মই দহ নম্বর অঙ্কলে গৈ আছো বন্ধুসকল এইবার আমি উৎপাদক বিশ্লেষণ করবলৈ ওলাইছো দুটা এনেকুৱা রাখি দিছে চোৱা ইয়াত তোমালোকক দিয়া আছে নম্বর ওয়ানত টুয়েন্টি সেভেন ওয়াই কিউ প্লাস টুয়েন্টি ওয়ান টুয়েন্টি ফাইভ জেড কিউ এতিয়া এই অংকটো উৎপাদক বিশ্লেষণ কৰিবলৈ হ'লে আমি কোনটো উপায় ল'ম ইতিমধ্যে কুৱেশ্যন নম্বৰ নাইনত প্ৰশ্ন নং নত আমি যিটো আলোচনা কৰিছোঁ সেই তাৰ সহায় ল'ম এই টুৱেণ্টি ছেভেন মানে কি তিনিৰ ঘন গতিকে ইয়াত টুৱেণ্টি ছেভেন ৱাই কিউবক মই থ্ৰী ৱাই কিউব বুলি লিখি ল'ম আৰু ইয়াত লিখিম ফাইভ জেড কিউব অৰ্থাৎ কি পালা এইটো হৈ গ'ল এ কিউব প্লাছ বি কিউব অর্থাৎ এ কিউব প্লাস বি কিউবর সূত্রটো এইমাত্র তোমালোকে হত্যাপন করেছিলা যে এইটো মানে কি এ প্লাস বি তারপর আসলে এ স্কয়ার মাইনাস এ পূরণ বি প্লাস বি হোল স্কয়ার হব বুঝলে তো তোমালোকে মনত পৰিছে চাগে ন নম্বৰৰ এক যিটো প্ৰশ্ন আছে সেই প্ৰশ্নটোৰ মতে মই এইটো লিখিলোঁ লিখাৰ লগে লগে এটা উৎপাদক পাই গ'লোঁ থ্ৰী ৱাই প্লাছ ফাইভ জেড আৰু আনটো উৎপাদক কি হ'ব নাইন ৱাই স্কুৱেৰ মাইনাছ ফিফটিন ৱাই জেড প্লাছ টুৱেণ্টি ফাইভ জেড স্কুৱেৰ বুজিছেনে তো উৎপাদক বিশ্লেষণ কৰা হৈ গ'ল তো এক নম্বৰ ন নম্বৰৰ এক যিটো সত্যাপন কৰিছিলা সেইটোৰ ব্যৱহাৰ কৰিয়ে মই দহ নম্বৰৰ একটো কৰিলোঁ আৰু দুই নম্বৰটো তোমালোকে নিজে কৰিব পাৰিবা তো য'ত নেকি ব্যৱহাৰ হ'ব নেকি ব্যৱহাৰ হ'ব তোমালোকৰ এক্স কিউব মাইনাছ ৱাই কিউব ইকুৱেলছ টু এক্স মাইনাছ ৱাই ইনটু এক্স স্কুৱেৰ প্লাছ এক্স ৱাই প্লাছ ৱাই স্কুৱেৰ সেই ন নম্বৰৰ দুই যিটো সত্যাপন কৰিব দিছে সেই অভেদটো ব্যৱহাৰ হ'ব তো এতিয়া আমি যাম এঘাৰ নম্বৰ প্ৰশ্নত ছাত্ৰ ছাত্ৰীসকল এতিয়া মই আহিছোঁ প্ৰশ্ন নম্বৰ ন এঘাৰ এঘাৰত দি আছে টুৱেণ্টি ছেভেন এক্স কিউব প্লাছ ৱাই কিউব প্লাছ জেড কিউব মাইনাছ নাইন এক্স ৱাই জেডৰ উৎপাদক বিশ্লেষণ কৰা এইটো উৎপাদক বিশ্লেষণ কৰিবৰ কাৰণে তোমালোকৰ অভেদ আছে এটা অভেদ অভেদ আঠ অভেদ আঠত কি আছে চোৱা অভেদ আঠত দিয়া আছে এক্স কিউব প্লাছ ৱাই কিউব প্লাছ জেড কিউব মাইনাছ থ্ৰী এক্স ৱাই জেড ইয়াৰ মানে হ'ল ইয়াৰ মানে কি চোৱা ইয়াৰ মানে এক্স প্লাছ ৱাই প্লাছ জেড ইনটু এক্স স্কুৱেৰ প্লাছ ৱাই স্কুৱেৰ প্লাছ জেড স্কুৱেৰ মাইনাছ এক্স ৱাই মাইনাছ ৱাই জেড মাইনাস জেড এক্স এইটো বুঝিলানে এইটোৰ মানে এইটো হয় যে সেইটো অভেদত পোৱা আছে এই অভেদ ব্যৱহাৰ কৰি এইটো অংক কৰিব লাগিব গতিকে অভেদটো দেখা পাইছা এই আঠ নম্বৰ অভেদটো ব্যৱহাৰ কৰি আমি কৰিম এতিয়া এই অংকটো কৰিবৰ কাৰণে সেই অভেদত পেলাব লাগিব চোৱা এই অংকটো তুমি কি কৰিব লাগিব ইয়াক লিখিব লাগিব থ্ৰী এক্স হোল কিউব প্লাছ ৱাই কিউব প্লাছ জেড কিউব মাইনাছ থ্ৰী এ মানে এইটো পূৰণ বি মানে ৱাই চি মানে জেড মই ব্ৰেকেটত লিখিছোঁ ব্ৰেকেটত নিলিখিলেও হয় এতিয়া চোৱা এ কিউব প্লাছ বি কিউব প্লাছ চি কিউব এক্স কিউব প্লাছ ৱাই কিউব প্লাছ জেড কিউব মাইনাছ থ্ৰী এক্স ৱাই জেড এ প্লাছ বি প্লাছ চি দ্বিতীয় বান্ধৰি এ এক্স স্কুৱেৰ প্লাছ ৱাই স্কুৱেৰ
plus z square minus xy, that means 3x into y mane hobo y minus z into x, x mane 3x. Bujhisa? Eto moi hei sutro, hei obhed tu byabohar kori likhilu. Eto hei obhed tu byabohar kori likhar pichot iyak olop sorol kori dibo lagibo. Dekhisa? Eto hol tomalokor 9x square plus y square plus z square minus 3xy minus yz minus 3zx আর এটা দেখে বন্ধ এইটো হল 11 নম্বৰ উৎপাদক বিশ্লেষণ কৰা সোয়া ভালদৰে সাবা এই অংকটো ভালদৰে সোয়া সাইপেৰি বুজাৰ চেষ্টা কৰা এতিয়া মই যাও 12 নম্বৰ অংকটোলে তো মৰম ছাত্ৰ কি হল ইয়াত সোয়া এবাৰ 12 নম্বৰটো কৈছে সত্যাপন কৰা x cube plus y cube plus z cube minus 3xyz common 1 by 2 x plus 1 x plus y plus z into x minus y square plus y minus z square plus z, z minus x square. এবাৰো হে আগৰ অংকটো নিছিনাকে আমি কি কৰিম যেহেতু এটো ভাঙিব পৰা অৱস্থাত নাই আমি হেতুৱে ব্যৱহাৰ কৰিম কি বুলি সোৱা বাওঁপক্ষ কৰিলে অলপ টান হ'ব সোঁপক্ষ কৰো right hand side बाहु पक्ष हम की लिखिम 1 by 2 x plus y plus z into x minus y square plus y minus z square plus z minus x square देखी सर यार तो दिखाई दो क्यों बस वहाँ 1 by 2 आहिने আৰু x plus y plus z এইটো এনেকে থাকিলে এতিয়া ইয়াত সবা x minus y whole square মানে আমি x square minus 2xy minus plus y square লিখিব পাৰিম এইটো অভেদ দুই ব্যৱহাৰ কৰিলোঁ প্ৰত্যেকটো ক্ষেত্ৰত অভেদ কৰি ব্যৱহাৰ হ'ব দেখি যা প্লাছ ইয়াত হ'ব z square minus 2 plus x square ভাগি দিলো সোয়া ইয়াত যদি তোমাকে ভালদৰে লক্ষ্য কৰা ইয়াত প্ৰত্যেকটো বস্তু দুটাৰটাকে আছে এই এই ৰাখি দিম x plus y plus z আৰু ইয়াত চাবা ইয়াত তোমালোকে যদি দেখা পোৱা 2x square হ'ব plus 2y square হ'ব plus 2z square হ'ব माइनस टू एक्स वाई माइनस टू वाई जेड माइनस टू जेड एक्स हम देखा पैसा ইয়াত মই যেটো বন্ধনী দিছে বন্ধনী কিটা তোমালোকে চেঞ্জ কৰি লব পাৰে ইয়াত আমি প্ৰথম বন্ধনী দিলেও হ'ব সোৱা ইয়াত দ্বিতীয় বন্ধনী তৃতীয় বন্ধনী প্ৰয়োজন নাই এটো তৃতীয় বন্ধনী বুলি কয় তৃতীয় বন্ধনী প্ৰয়োজন নাই ইয়াত প্ৰথম বন্ধনী কাম হ'ব কাৰণ দ্বিতীয় আৰু বন্ধনী নাই গতিকে প্ৰথম বন্ধনীৰে ইয়াক তোমালোকে লিখিব পাৰা যিহেতু ইয়াত দুই প্ৰত্যেকটো পদৰে এটা উৎপাদক দুইটো যদি উলিয়াই লোৱা তোমাৰ কি হ'ব ওৱান বাই টু পূৰণ এক্স প্লাছ ৱাই প্লাছ জেড হ'ব আৰু ইয়াত থাকি যাব দুই পূৰণ এক্স স্কুৱেৰ প্লাছ ৱাই স্কুৱেৰ প্লাছ জেড স্কুৱেৰ মাইনাছ এক্স ৱাই মাইনাছ ৱাই জেড মাইনাছ জেড এক্স এতিয়া এই দুইটো আৰু ইয়াৰ দুইটো কাটি দিয়া কাটি দিলে কি পাবা এক্স প্লাছ ৱাই প্লাছ জেড মান পূৰণ এক্স স্কুৱেৰ প্লাছ ৱাই স্কুৱেৰ প্লাছ জেড স্কুৱেৰ মাইনাছ এক্স ৱাই মাইনাছ ৱাই জেড মাইনাছ জেড এক্স পাই গ'লা এইটো মানে কি আছিল তোমালোকে ইয়াৰ আগৰ অংকটোত কৰিছিলা এইটোৰ মানে আছিল এক্স কিউব প্লাছ ৱাই কিউব প্লাছ জেড কিউব মাইনাছ থ্ৰী এক্স ৱাই জেড এইটোৱে হ'ল আমাৰ লেফ্ট হেণ্ড চাইড কমন হৈ গ'ল দেখিছানে গতিকে আমাৰ অংকটো হৈ গ'ল যিটো সত্যাপন কৰিব লাগিছিলে আমি পাই গ'লোঁ মৰমৰ ছাত্ৰ ছাত্ৰীসকল এতিয়া আমি 13 নম্বৰ অংককেইটা কৰিবলৈ আহিছোঁ 13 নম্বৰ অংকবিলাক তোমালোকে যদি লক্ষ্য কৰা ইয়াৰ যিটো
যোৱা বছৰৰ কিতাপ আছিল, যোৱা বছৰৰ কিতাপত তোমালোকে এই 13 নম্বৰৰ মাত্ৰ একটোৱে চাগে পাবা, আৰু বাকীবোৰ এইখন কিতাপতে পাবা। বাকীবোৰ 13 নম্বৰৰ একটো দিয়া আছে এক্স প্লাছ ৱাই প্লাছ জেড সমান জিৰ' হ'লে এইটো দেখুৱাব লাগে যে এক্স কিউব প্লাছ ৱাই কিউব প্লাছ জেড কিউব সমান 3xyz। এতিয়া এটা বস্তু লক্ষ্য কৰিবা, ৰখিবা তুমি ঘৰণটো মানা, তুমি ঘৰণটো শুনিবলৈ ৰখি থাকা। আৰে ৰবা আকৌ আহি আছে হা, আৰু মই যেতিয়া দৰকাৰী কথাটো ক'ম তেতিয়াই তুমি কাটি দিয়া, উল্টা পুল্টা লাগে। যেতিয়া আধা আধা যদি নোহোৱা হৈ যায়, মই আচল কথাটো যেতিয়া গুচি যাব, তাহঁত বেলেগ কথাটো অহাৰ লগে লগে কি হ'ব, কিবা এটা ক'লোঁ তাৰ মাজৰখিনি নাই নাই পিনে আহিব ৰবা। এতিয়া এই অংকটো এনেকুৱা ধৰণৰ অংকবিলাক কৰোঁতে দুটা টাইপ থাকে, চাবা টাইপ কেনেকুৱা দুটা। কেতিয়াবা আমি যিটো দিয়া আছে সেইটো পৰোক্ষভাৱে আৰু প্ৰত্যক্ষভাৱে ব্যৱহাৰ কৰোঁ, ঠিক আছে। এতিয়া আমি এই ক্ষেত্ৰত যিবিলাকত, এতিয়া আমি এনেকুৱা ধৰণৰ অংকবিলাকত দুই ধৰণে কৰিম, এটা হ'ল টাইপ ওৱান, টাইপ ওৱান আৰু টাইপ টু, ঠিক আছে। টাইপ ওৱান, টাইপ ওৱানত আমি এই যিটো বস্তু দিয়া আছে তাক ডাইৰেক্টলি ইউজ কৰিম, ডাইৰেক্ট ইউজ। আৰু টাইপ টুত আমি কি কৰিম, ইয়াক ইনডাইৰেক্টলি ইউজ কৰিম, বুজিছানে। যিটো পদত্ব ৰাখি বা মান পাম আমি, তাক আমি যদি প্ৰত্যক্ষভাৱে ব্যৱহাৰ কৰোঁ তেতিয়া এইটো টাইপ ওৱান হ'ব আৰু এটা থাকিব টাইপ টু। এতিয়া এই অংকটোৰ ক্ষেত্ৰত চোৱা, এইটো সোঁপক্ষ বাওঁপক্ষ যিয়ে নধৰা, ধৰি পেলাই সেইটো বনাব নোৱাৰিবা বা সেইটোৰ সহায় ল'ব লৈ অসুবিধা হ'ব। গতিকে আমি এই অংকটোৰ ক্ষেত্ৰত ডাইৰেক্টলি ডাইৰেক্ট ইউজ কৰিম ইয়াত, বুজিছানে। টাইপ ওৱান কি লিখিম, দিয়া আছে, দিয়া আছে এক্স প্লাছ ৱাই প্লাছ জেড ইকুৱেলছ টু জিৰ' ডাইৰেক্ট ইউজ কৰিম ইয়াত, চোৱা। তাৰ মানে কি হ'ব, এক্স প্লাছ ৱাই সমান কি হ'ব, মাইনাছ জেড হ'ব, বুজিছানে। এতিয়া দুয়ো পক্ষক যদি ঘন কৰি দিয়া, এতেকে এক্স প্লাছ ৱাই কিউব, ৱাই হোল কিউব মানে কি হ'ব, মাইনাছ জেড হোল কিউব, বুজিছা। ধৰিব পাৰিছা দুই পক্ষক মই কি কৰিলোঁ, ঘন কৰি দিলোঁ, তেনেকৈ অসুবিধা লাগে। দুই পক্ষক ঘন কৰিলোঁ, তাৰমানে এইটো কি হ'ব, এইটো এ প্লাছ বি হোল কিউব মানে কি, এ কিউব প্লাছ থ্ৰী এ বি, এ প্লাছ বি এইটো এটা অভেদ আছে, প্লাছ এইটো কি বি কিউব, বা এনেকৈ নিলিখি চোৱা, এইটো যদি এনেকৈ নিলিখা এনেকৈও লিখিব পাৰা চোৱা, ইয়াক তুমি এনেকৈ লিখিব পাৰা এ কিউব প্লাছ বি কিউব মানে এক্স কিউব প্লাছ ৱাই কিউব প্লাছ থ্ৰী এক্স ৱাই এক্স প্লাছ ৱাই, এইটো হ'ল সেই যে অভেদটোৰ পৰা আমি ইয়াক অলপ মডিফাই কৰি পিনি অনুসিদ্ধান্ত লৈছোঁ, এইটো অনুসিদ্ধান্ত বুলি কয়। এতিয়া এইটো কি হ'ব, এইটো হৈ যাব মাইনাছ জেড কিউ, কিয় মাইনাছ, ঋণাত্মক সংখ্যাৰ যদি ঘাত, ঋণাত্মক সংখ্যা যদি ঘাত অযুগ্ম সংখ্যা থাকে তেতিয়া উত্তৰটো কি হয়, ঋণাত্মক হয়। সেইকাৰণে এতিয়া এইটো চোৱা, এক্স কিউব প্লাছ ৱাই কিউব, এই জেড কিউবটো যদি এইফালে লৈ আহোঁ প্লাছ জেড কিউব হৈ যাব, এইফালে কি হ'ব চোৱা, থ্ৰী এক্স ৱাই, এক্স প্লাছ ৱাই মানে কি আছিল, মাইনাছ জেড ইকুৱেলছ টু এইফালে কি হৈ গ'ল, জিৰ' এতিয়া এইটো কি পালা, এক্স কিউব প্লাছ ৱাই কিউব প্লাছ জেড কিউব, জেড কিউব মাইনাছ থ্ৰী এক্স ৱাই জেড সমান জিৰ' পালা, ঠিক আছে। এতিয়া আমি কি পালোঁ, এক্স কিউব প্লাছ ৱাই কিউব প্লাছ জেড কিউব সমান কি পালোঁ, থ্ৰী এক্স ৱাই জেড, এইটোৱে প্ৰমাণ কৰিব দিয়া আছে জানো, দেখিছেনে। প্ৰত্যক্ষভাৱে দি থোৱা মানটো ব্যৱহাৰ কৰি আমি অংকটো উত্তৰ উলিয়ালোঁ, এইটো হ'ল টাইপ ওৱান।
इतना टाइप टू अंक दिया नम्बर टू चुआ दु नम्बर अंक तो चुआ तेरह नम्बर दुई जो ए प्लस बी प्लस सी समान जिरो है देखे यू मानने यूने इतना मैं इक प्रत्यक्ष भावे यूज नको सल्यूशन इतना मैं यार सहय लम चुआ दिया से ए प्लस बी यू दिया से एटके ए प्लस बी लिखो तो हम माइनास सी हम बी प्लस सी जो लिखो माइनास ए हम यू लिखि पे मैं अलग सीजिल को लिखो प्रथम मैं लिखो एटके बी प्लस सी मानी लिखीम माइनास ए धरव पारिशा ए सी प्लस ए मानी लिखीम माइनास बी और ए प्लस बी मानी लिखीम माइनास सी धरव पारिशा के प्लस बी जो तुम बाफाले रखा सी माइनास प्लस सी तो सोफाले जा माइनास हो जा सी प्लस ए सी प्लस ए सी प्लस ए जो रखा बाफाले बी तो इसे गुस माइनास बी हो जा बी प्लस सी तो बाफाले रखा ए तो सोफाले गुस माइनास ए हो जा धरव पारिशा इतने आम पाई गलो तीन धुनिया मान कि पाल ए प्लस बी मानने माइनास सी पाल सी प्लस ए मानने माइनास बी पाल और बी प्लस सी मानने माइनास ए पाल पक्ष व्यवहार कर पक्ष कि ए स्क्वायर इंटू बी प्लस सी प्लस बी स्क्वायर सी प्लस ए प्लस सी स्क्वायर ए प्लस बी माइनास थ्री ए बी सी यू दिया से बाँपक्ष बढ़ाई दिए इतना जो मानक बढ़ाई दिया ए स्क्वायर पूरण बी प्लस सी मानी लिखीम माइनास ए प्लस बी स्क्वायर पूरण यू लिखीम माइनास बी प्लस सी स्क्वायर पूरण माइनास सी माइनास थ्री ए बी सी देखा पासा इतना तुम लोग चुना जो इतम भल लक्ष्य कर इत पाला माइनास ए किूब प्लस सरी माइनास माइनास बी किूब माइनास सी किूब माइनास थ्री ए बी सी पाला ठीक है इतना सबसे माइनास ओके माइनास तो कमन लगे कमन हर ये हो जा किूब प्लस बी किूब प्लस मैं एट बस्तु भूल के लिखी सचल तो प्लस सी आसो प्लस आो जो कमन लम तो माइनास थ्री ए बी सी हम सो अंक मैं बाँपक्ष पाते मैं कितना इतना कि लिखी माइनास लिखी थ्री ए बी सी प्लस थ्री ए बी सी हम लगे मैं माइनास लिखी दीसूँ मैं शुधर लीस प्लस कर लीसूँ प्लस इतना शुद्ध इतना कि पाला चुना माइनास यू माने कि ए किूब प्लस बी किूब प्लस सी किूब माइनास थ्री ए बी सी यार माने कि ए इंटू ए स्क्वायर प्लस बी स्क्वायर प्लस सी स्क्वायर माइनास ए बी माइनास बी सी माइनास सी ए तुम लोग बस्तु चुना एक्सर एक्स वाई जेडर सपेक्षे सूत्र तो माने यू है ठीक है एक्स वाई जेड आम सूत्र तो हेनेक पाइल और यार आम ए बी सी सपेक्षे पाई गति के मानी लिख पार जीतु चुना ए प्लस बी प्लस सी मानी कि आज जिरो नो जिरो है जिरो पूरण ये कि पा जिरो पा जिरो तो देखा दी आम गए सूपक्ष कि शून्य आने सूपक्ष शून्य प्रमाणित हो गल देखी के भागि लै गल ते बापक्ष ए स्कैन पूरण बी प्लस सी आम मान उलिया दी सी प्लस एर मान उलिया दी ए प्लस मान उलिया दी मान तो आम बहुत दियारे इतना गल माइनास ए किूब माइनास बी किूब माइनास सी किूब प्लस थ्री ए बी सी दिया
গতি মাইনাস টু কমন লোক এটা কি হয়ে গেল মাইনাস টু প্লাস হয়ে গেল মাইনাস টু প্লাস হয়ে গেল মাইনাস টু প্লাস হয়ে গেল আর এই প্লাসটা কি হয়ে গেল মাইনাস এটা এই একটা সূত্র হয় সূত্রটি বুঝাই দিল সূত্রটি থাকা একটা রাশি আমি পালো শূন্য গতি গোটে রাশিটি পূরণ করলে কি হব শূন্য হয়ে যাব আর আমার উত্তরটি সুপক্ষর মিলি গেল। বন্ধুসকল এতিয়া চোৱা তিন নম্বর টু এ মাইনাস বি প্লাস সি সমান জিরো দিয়ে আছে আর এইটো মানে এইটো যদি এনেকুৱা হয় এইটো মানে যদি শূন্য হয় তাহলে এইটো আমার দেখাব দিছে যে এইটো মানেও শূন্য। এতিয়া আমি এই এই অঙ্কটোর ক্ষেত্রে আমি সেই অঙ্কটো ব্যবহার করে করব বা টাইপ ওয়ান ব্যবহার করে করব ধর টাইপ ওয়ান করলে আমি কি হব ডাইরেক্ট আমি কি করব লাগবে ইয়ার ব্যবহার করব দিয়া আছে বন্ধ করব দিয়া আছে টু এ মাইনাস বি প্লাস সি সমান শূন্য বন্ধ নকৰিব কিছু দিয়া আছে এইটো ইয়াক যদি আমি প্রত্যক্ষভাবে ইয়াক ব্যবহার করো তেতিয়াহলে আমি কেনেকে ব্যবহার করি চোৱা ইয়াক আমি লিখিম টু এ প্লাস সি সমান বি মাইনাস বি টো এইফালে গেলো চোৱা যেহেতু ইয়াত ফোর এ সি হয়েছে দেখিছানে সেইকাৰণে মই এইটো এ আর সি টো এ আর সি থকা পদটো বাওঁফালে একে সাইডত ৰাখিছোঁ এটা দুই পক্ষক বর্গ করে দিয়া টু এ প্লাস সি ইয়ার বর্গ সমান কি হব বির বর্গ হব এটা এইটো যদি বর্গ ভাঙি দিয়া তুমি কি হব টু এ হোল স্কোয়ার প্লাস টু ইন্টু এ ইন্টু বি মানে হল সি প্লাস সি স্কোয়ার সমান বি স্কোয়ার এটা কি পাম ফোর এ স্কোয়ার প্লাস ফোর এ সি প্লাস সি স্কোয়ার বি ইকুয়ালস টু বি স্কোয়ার এতিয়া চোৱা তোমার কি লাগে ফোর এ স্কোয়ার মাইনাস বি স্কোয়ার কি হয়ে গেল এটা প্লাস বি স্কোয়ার আছে সমান চিহ্ন পার হয়ে আছে মাইনাস হয়ে গেল প্লাস সি স্কোয়ার প্লাস ফোর এ সি সমান কি পালো জিরো তো হলনে তোমার অঙ্কটো এটা হয়ে গেল দেখুয়া হল দেখুয়া হল বন্ধুসকল এতিয়া আমি আহিছোঁ তেরো নম্বৰৰ চাৰিটো য'ত দিয়া আছে যদি এ প্লাস বি প্লাস সি মানে যদি শূন্য হয় তেতিয়াহ'লে আমি দেখাব লাগে যে বি প্লাস সি হোল স্কোয়াৰ বাই বি সি প্লাস সি প্লাস এ হোল স্কোয়াৰ বাই সি এ প্লাস বি হোল স্কোয়াৰ বাই এ বি তো ইয়াত আমি আমি টাইপ টু ব্যৱহাৰ কৰিম টাইপ টু গতিকে বাওঁপক্ষৰ পৰা আৰম্ভ কৰিম বাওঁপক্ষত কি দি আছে লিখি ল'বা বি প্লাস সি হোল স্কোয়ার বি সি বুঝি লখাই দিয়ে আমি এইটো পাইছো ইয়াত যদি মই লখাগু লৈ লওঁ কি হ'ব চোৱা ইয়াত হ'ব লখাগু এ বি সি যদি লখাগু এ বি সি লোৱা তেতিয়া ওপৰত চোৱা কি হয় ওপৰত কি হয় চোৱা যেতিয়া এ বি সি লখাগু ল'বা লখাগু লোৱাৰ লগে লগে ইয়াত কি হ'ব বি সি কেনচেল এ থাকিব এ পূৰণ কি হৈ যাব বি প্লাস সি হোল স্কোয়ার প্লাস ইয়াত হব সি এ ক্যান্সেল বি পূরণ সি প্লাস এ হোল স্কোয়ার প্লাস ইয়াত হব সি সি পূরণ এ প্লাস বি হোল স্কোয়ার এতিয়া আমি আগৰ অঙ্কবিলাকৰ সহায়ত কৰিব লাগিব এই অঙ্ক কাৰণ ইয়াত আগৰ যিবিলাক চৰ্ত দিয়া আছে সেই চৰ্ত মিলি গৈ আছে ইয়াত চাবা এ বি সি আহি গ'ল কি লখাগু এ পূরণ এইটো কি হব কোৱাচোন এইটো পূরণ কি হব এই যে বেকের ভিতরে বি প্লাস সি আছে বি প্লাস সি মানে কি হব মাইনাস এ হব মাইনাস এর বর্গ প্লাস ইয়াত বি পূরণ ইয়াত মাইনাস বির বর্গ হব এইটো প্লাস এইটো হব মাইনাস সির বর্গ অর্থাৎ যেহেতু এটা সংখ্যার তলত এ বি সি আছে ইয়াত পাই যাবা এ কিউব প্লাস বি কিউব প্লাস
सी किऊ তোমালোকে হয়তো বুঝিছা ভাবিছা যে এই মাইনাসটো কত গল মাইনাসৰ ওপৰত স্বৰ যুগ্ম কি আছে ঘাত আছে মাইনাসৰ ওপৰত যুগ্ম ঘাত গতিকে ই কি হ'ব ধনাত্মক হ'ব গতিকে a কিউ প্লাস b কিউ প্লাস c কিউ পাই গলো এতিয়া 13 নম্বৰ 1 অংকটোত আমি প্ৰমাণ কৰিছো যেতিয়া a প্লাস b প্লাস c ইকুৱেলছ টু 0 হয় তাৰ মানে x প্লাস y প্লাস z ইকুৱেলছ টু 0 হয় তেতিয়া হলে a কিউ প্লাস x কিউ প্লাস y কিউ প্লাস z কিউ यार मान की मान है बोली कैसे ले यार मान की मान है 3 a b c होगा कारण तात x y z दिया से यार a b c दिया से तो तार मान तो हमी पाएंगे ना इमान अब तो लोग किया से a b c वो तो क्या a b c की है गोल कैंसल है गोल a b c कैंसल है गोल अब की थे कि बो मार को तो की थे कि बो 3 थे कि बो अरे 80 हो अमान अमान हम कोई खोट 80 बोली सिले যে সেই ৰাশিটোৰ মান 3 হয় তো নিশ্চয় তোমালোকে বুজি পাইছা চেষ্টা কৰিবা আকৌ অভ্যাস কৰিবা অংকটো পাৰিবা এইবাৰ এইটো আমাৰ পাঠ্যপুথিত নতুনকৈ সন্নিৱিষ্ট কৰা অংক ইয়াৰ পিছত 5 নম্বৰটো আছে এই 5 নম্বৰটোত আমি কেনেকৈ কৰিম চোৱা এইবাৰ 5 নম্বৰ অংকটো 13 নম্বৰ 5 টো দিয়া আছে a স্কয়াৰ প্লাস b স্কয়াৰ প্লাস c স্কয়াৰ মাইনাস ab মাইনাস bc মাইনাস ca ইকুৱেলছ টু 0 দেখোৱাব লাগে যে a সমান b সমান c হয় এতিয়া ইয়াত মই কি কৰিব লাগিব যিটো ৰাখি দিয়া আছে তাকে লৈ পেনি আমি অংকটো কৰিব লাগিব অৰ্থাৎ আমি টাইপ 1 ফলো কৰিব লাগিব ডাইৰেক্ট ইউজ কৰিব লাগিব দি থোৱা ৰাখিটো বা মানটো এতিয়া এই যিটো समीकरण दिया से समीकरण तो a स्क्वायर प्लस b स्क्वायर प्लस c स्क्वायर माइनस ab माइनस bc माइनस ca इक्वल्स टू 0 यार यदि दुई पक्षक जो दुयरे पूरण कर दियो तो की जाबो a स्क्वायर प्लस 2 b स्क्वायर प्लस 2 c स्क्वायर माइनस 2 ab माइनस 2 bc माइनस 2 ca हो जाबो इक्वल्स टू 0 दुई पक्षक दुयरे पूरण कर दिया लगे लगे किबा परिवर्तन हबो नेकी नहय হে আমি ইয়াত কি পালো চোৱা a স্কয়ার প্লাস b স্কয়ার ab পালো প্লাস ইয়াত পাই গলো b স্কয়ার প্লাস c স্কয়ার মাইনাস 2 bc পালো প্লাস c স্কয়ার মাইনাস প্লাস a স্কয়ার মাইনাস 2 ca পালো সমান 0 দেখিলানে সেই কাৰণে মই ইয়াত দুগুণ কৰিছিলো ইয়াৰ মানে তোমালোকে পালা ইয়াত পাই গলা এই গুটি তিনটা ৰাখি এই যে a মাইনাস b হোল স্কয়ার प्लस इन पर b माइनस c होल स्क्वायर इतना सुआ तीन उटा वर्ग करा राखी जितिया जुगफल शून्य होय इतिया होले की हो पड़े तीन टा राखी जुगफल शून्य केतिया होबो जदी हे ए दिसिसन जदी हे ए तीन उटा पद एटा पद एटा पद एटा पद पद मिली राखी पद तीन जुगफल शून्य अर्थात इ जीरो हम इ जीरो हम इ जीरो हम एक ए माइनस बी होल स्क्वायर माने कि पाबा जीरो पाबा तार माने कि पाला ए माइनस बी इक्वल्स टू जीरो पाबा अर्थात ए समान कि पाबा बी पाबा हो गल तार पिसत পিছৰটো চোৱা এটা এক নম্বৰ দিয়া তাৰপিছত বি মাইনাস চি হোল স্কুৱাৰ মানে জিৰ' পাবা তাৰ মানে কি পাবা বি মাইনাস চি সমান জিৰ' পাবা অৰ্থাৎ বি সমান কি পাবা চি পাবা দুই নম্বৰ দিলা এইটো আৰু এটা আছে চি মাইনাস এ ইয়াৰ বৰ্গ মানে শূন্য পাবা অৰ্থাৎ অর্থাৎ c মাইনাস a মানে কি পাবা 0 পাবা তার মানে c সমান কি পাবা a পাবা এতিয়া 1 2 আৰু 3 ৰ পৰা তোমালোকে কি পালা 1 2 আৰু 3 ৰ পৰা তোমালোকে কি পালা লিখি দিয়া এতেকে 1 কমা 2 আৰু 3 ৰ পৰা পাও কি পোৱা তোমালোকে পোৱা যে এ সমান বি হম আৰু চি তাৰমানে এ যদি চিৰ সমান হয় এ যদি আকৌ বিৰ সমান হয় বি যদি আকৌ চিৰ সমান হয় তাৰ মানে কি
a b c এই তিনিটা সমান আর এটিয়ে প্রমাণ করিবলে দিছিল জানা গহব এতিয়া তোমালোকৰ লগত মই 13 নম্বৰ অংক কিটা গুটে কিটা আলোচনা কৰাৰ কাৰণ এইটোই যে ইয়া দুটা ভিন্ন ধৰণৰে কেনেকে বস্তু এটা প্ৰমাণ কৰিব পাৰি দেখাব পাৰি হেতু অংক এই বছৰেই অনিবিষ্ট হৈছিল তো এই অংক কিটা মই তোমালোকৰ লগত আলোচনা কৰিলোঁ 14 নম্বৰ অংকটো এতিয়া মই তোমালোকৰ লগত আলোচনা কৰিব পাৰো যদিও 15 আৰু 16 যোৱা বছৰ পৰা আছে এই কিতাপত গতিকে সেইখিনি তোমালোকে পাৰিবা বুলি মই আশা ৰাখিলোঁ আৰু 14 নম্বৰৰ এটা অংক মই কৰি দি এই পাঠটো সামৰণি মাৰিম ভিডিঅ'টো তোমালোকে সম্পূৰ্ণকৈ চাবা যদি বুজি নোপোৱা আৰু এবাৰ ঘূৰাই চাবা যাতে ভালদৰে বুজি পোৱা ছাত্ৰীসকল এতিয়া আমি এইটো 14 নম্বৰ কৈছে ঘনফল প্ৰকৃতাৰ্থত নিৰ্ণয় নকৰাৰ প্ৰতিটোৰে মান নিৰ্ণয় কৰা এই অংকটো ঘনফল ওলাব নালাগে সিধা সিধি ডাইৰেক্ট মেথড ইউজ কৰি কৰিব লাগিব নালাগে লিখি ল'বা ইয়াত ইয়াত মাইনাছ 12 প্লাছ 7 প্লাছ 5 সমান কি পালা 0 মানে 0 পাইছান নাই আমি জানো যে এক্স প্লাছ ৱাই প্লাছ জেড ইকুৱেলছ টু 0 হ'লে জিরো হলে এক্স কিউব প্লাস ওয়াই কিউব প্লাস জেড কিউব সমান কি হয় 3xy জেড হয় মানে এতেকে ইয়াত যদি মাইনাস 12 দিয়ে তেতিয়া এইটো কি হ'ব মানটো 3 পূৰণ মাইনাস 12 পূৰণ 7 পূৰণ 5 হ'ব আৰু এইকেইটা পূৰণ কৰিলে কিমান হ'ব মাইনাস হ'ব এনচাৰটো আৰু উত্তৰ কিমান হ'ব এতিয়া ঋণাত্মক সংখ্যা এটা আছে গতিকে উত্তৰটো কি হ'ব ঋণাত্মক 3 বৰণ 36 36 আৰু 5 পূৰণ কৰিবা পূৰণ কৰি পেলাই যি ওলাব লিখিবা আৰু ইয়াৰ পূৰণ ফল কিমান হ'ব 1260 ঠিক এইদৰে তোমালোকে 14 নম্বৰৰ দুইটো কৰিবা আৰু বাকীকেইটা অংকও এনেকে ধৰণে চাবা বাকীকেইটা অংকত তোমালোকৰ চোৱা 15 দেখা গৈছেনে চোৱাচোন এই 15 নম্বৰ অংকটো তোমালোকে চোৱা যিটো ৰাখি দি আছে ইয়াৰ উৎপাদক বিশ্লেষণ কৰিবা ইয়াৰ উৎপাদক বিশ্লেষণ কৰিবা উৎপাদক বিশ্লেষণ কৰিলে দুটা উৎপাদক পাবা সেই দুটাই তোমালোকৰ কি হ'ব ইয়াৰ দিগ আৰু প্ৰস্থ হ'ব ঠিক সেনেকৈ এই 16 নম্বৰ প্ৰশ্নটো দিগ প্ৰস্থ আৰু উচ্চতা লাগে তোমাক গতিকে ইয়াত তোমালোকে তিনিটা উৎপাদক পাবা ইয়াত পাবা তিনিটা উৎপাদক গতিকে সেই এনেকৈ উৎপাদক বিশ্লেষণ কৰি এই 15 আৰু 16 নম্বৰ অংকটো তোমালোকে কৰি ল'বা ভিডিঅ'টো তোমালোকে চোৱাৰ বাবে তোমালোক সকলোকে ধন্যবাদ জনালোঁ আৰু মই ইয়াৰ পৰৱৰ্তী পাঠলৈ যাম ইয়াৰ পৰৱৰ্তী মোৰ পৰৱৰ্তী ভিডিঅ'ত মই আলোচনা কৰিম পাঠ ছয় আলোচনা কৰিম পাঠ ছয় আলোচনা কৰিম কাৰণ পাঠ তিনিটো তোমালোকে স্কুলত যেতিয়া স্কুল খুলিব তেতিয়া তোমালোকে স্কুলতে আলোচনা কৰিব লাগিব কাৰণ তাত গ্ৰাফৰ কথা আছে গ্ৰাফ আঁকিবলৈ কাৰণে মোৰ তাত সুবিধা নাই নথকাৰ কাৰণে মই ছয়টো আলোচনা কৰিম ধন্যবাদ